নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ ত' বন্ধুসকল আপোনালোকলৈ ভাল খবৰ এটা লৈ আছোঁ ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন আছামে মুকলি কৰি দিয়া এম্প্লয়মেণ্ট নটিফিকেশ্যনটোলৈ লৈ আহিছোঁ য'ত তেওঁলোকে থ্ৰী এইটি ছেভেন এটা গ্ৰেজুৱেট টিচাৰ আৰ্ট ছাইন্স হিন্দী এণ্ড সংস্কৃতৰ কাৰণে পষ্ট মুকলি কৰিছে ইন ডিফাইন গভৰ্ণমেণ্ট ছেকেণ্ডেৰী স্কুল আণ্ডাৰ ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ আণ্ডাৰ চ' যিসকল ইণ্টাৰেষ্টেটা এলজিবল কেণ্ডিডেটছ তেওঁলোকে পোষ্টত এপ্লাই কৰিব পাৰিব আৰু যিসকলে নতুনকৈ ছেকেণ্ডেৰী এডুকেশ্যন টেট পাছ কৰি থোৱা আছে তেওঁলোকে পোষ্টত এপ্লাই কৰিব পাৰিব চ' বন্ধুসকল আপোনালোকে পোষ্টটোত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এডুকেচনেল কোৱালিফিকেশ্যন এক্সপেৰিয়েঞ্চ এজ লিমিট কিমান হ'ব লাগিব চেলেৰি কিমানকৈ পাব গ্ৰেড পে' কিমানকৈ পাব তাৰ উপৰিও আপোনালোকৰ ডিষ্ট্ৰিক ৱাইজ কেইটা পোষ্ট আছে সেই বস্তুখিনি দেখুৱাম তাৰ লগতে আপোনালোকে ডকুমেণ্টছসমূহ কি কি আপলোড কৰিব লাগিব কি ধৰণে আপোনালোকে ফৰ্ম ফিল আপ কৰিব সেই গোটেই কথাখিনি আমি ভিডিঅ'টো ডিছকাছ কৰিম চ' বন্ধুসকল আপোনালোকে ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাব চ' বন্ধুসকল আপোনালোকক অফিচিয়েল নটিফিকেশ্যনটো লৈ লৈ যোৱাৰ আগতে এইডখাতে এটা ক'ব বিচাৰিছোঁ যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে টো প্লিজ ছাবসক্ৰাইব কৰিব যাতে আপোনালোকে জবৰ নটিফিকেচ বা আপ টু ডেট ৰেগুলাৰলি পাই থাকে আৰু যিসকলে মোৰ চেনেলটোৰ ভিডিঅ'সমূহ চাই আছে কিন্তু এতিয়ালৈকে ছাবছক্ৰাইব কৰা নাই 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 তেওঁলোকে চেনেলটো প্লিজ ছাবসক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিব বন্ধুসকল এতিয়া লৈ আহিছোঁ আপোনালোকৰ ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী ডুকেশ্যনে মুকলি কৰি দিয়া এম্প্লয়মেণ্ট নটিকেশ্যনটো য'ত আপোনালোকৰ তিনিশ সাতাশিটা পোষ্ট মুকলি কৰিছে তেওঁলোকে তো এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া এডভাৰটাইজমেণ্টখন এতিয়া চাহক ইয়াতে লিখিত আছে ইন দি অভাৰ অল ইণ্টাৰেষ্টেড অফি ইণ্টেণ্ডিং কেণ্ডিডেটছ অফ দি ষ্টেট অফ আছাম দি আণ্ডাৰটছ অনলাইন ফ্ৰম ইলিজি কেণ্ডিডেট হু আৰজে অফ ইণ্ডিয়া এজ ডিফাইণ্ড ইন আৰ্টি ফাইভ টু এইট অফ দি কনষ্টিটিউচন অফ ইণ্ডিয়া এণ্ড পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম ফৰ ফিলং আপ দি পোষ্ট্ৰেজুৱেট টিচাৰ আৰ্টছ গ্ৰেজুৱেট টিচাৰ চাইছ গ্ৰেজুৱেট টিচাৰ হিন্দী গ্ৰেজুৱেট টিচাৰ সংস্কৃতি গভৰ্মেণ্ট ছেকেণ্ডী স্কুল আণ্ডাৰ দিছেকেণ্ড্ৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট গৱৰ্মেণ্ট অফ আছাম ইন দি স্কেল অফ পে ৰুপিছ ফ'ৰ্টিন থাউজেণ্ড টু ছিক্সটি থাউজেণ্ড ফাইভ হণ্ড্ৰেড ইনক্লুডিং গ্ৰেট পে of rupees 8700 per month under payment 2 plus other allowances as admissible under rules চ' বন্ধুসকল তেওঁলোকে মুকলি কৰি দিয়া পোষ্টকেইটা আপোনালোকৰ গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ কাৰণে গ্ৰেজুৱেট টিচাৰ চাইন্সৰ কাৰণে গ্ৰেজুৱেট টিচাৰ হিন্দিৰ কাৰণে গ্ৰেজুৱেট টিচাৰ সংস্কৃতৰ কাৰণে মুকলি কৰিছে চ' বন্ধুসকল তেওঁলোকে মুকলি কৰি দিয়া প'ষ্টকেইটাৰ কাৰণে আপোনালোকৰ অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব পোন্ধৰ জানুৱাৰী দুহেজাৰ বাই আৰু আপোনালোকৰ লাষ্ট ডেট হৈছে একত্ৰিছ জানুৱাৰী দুহেজাৰ বাইছ বাৰ বজালৈকে ইয়াতে আপোনালোকৰ লিখিত আছে ডি প্ৰভিজন অফ অনলাইন এপ্লিকেশ্যন উইল অপেন ফ্ৰম ফিফটিন জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি টু এণ্ড উই বি একচেপ্টেড টিল টুৱেলভ মিড নাইট অফ থাৰ্টি ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্ট টু ইন ডি অফিচিয়েল ৱেবচাইট ৱেবছাইটটো হৈছে আপোনালোকৰ ডাব্লিউ ড্লিউ ডট মাধ্যমিক ডট আছাম ডট গভ ডট ইন চ' এইটো হৈছে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটো ইয়াতে গৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিবলৈ লাগিব যিসকল ইলিজিবল আৰু ইণ্টাৰেষ্টেড কেণ্ডিডেটছ সকলোৱে চ' বন্ধুসকল আপোনালোকে চিন্তা নকৰিব মই ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত আপোনালোকৰ অফিচিয়েল এডভাৰটাইজমেণ্টখন অফিচিয়েল ৱেবছাইটটো তাৰ লগতে যিমান আপোনালোকৰ ইম্পৰ্টেণ্ট লিংকসমূহ আছে গোটেইখিনি দি দিম আপোনালোকে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই তাৰ পৰাই ডাইৰেক্ট ফৰ্ম ফিলাপ কৰিব পাৰিব চ' ইয়াতে আপোনালোকৰ লিখিত আছে যে কেণ্ডিডেটছ হু ছাবমিট অনলাইন এপ্লিকেশ্যন চেল চিলেক্ট ডিষ্ট্ৰিক্ট মিডিয়াম অফ দি স্কুল এণ্ড কেটেগৰী অফ দি পোষ্ট্ৰ অফিচিয়েল ৱেবচাইট কাইণ্ডলি ভিজিট অফিচিয়েল ৱেবচাইট এট ডাব্লিউ ডাব্লিউ ডট মাধ্যমিক ডট আছাম ডট গভ ডট ইন এণ্ড ক্লিক দি ৰিক্ৰুইটমেণ্ট টেপ এণ্ড এপ্লাই অনলাইন চ' যিসকল কেণ্ডিডেটছসকলে অনলাইন এপ্লাই কৰিব তেওঁলোকে ডিষ্ট্ৰিক্টসমূহ চিলেক্ট কৰিব পাৰিব মিডিয়ামসমূহ চিলেক্ট কৰিব পাৰিব আৰু স্কুলসমূহো চিলেক্ট কৰিব পাৰিব চ' তাৰ কাৰণে আপোনালোকে মাধ্যমিক অসম ডট গভ ডট ইন অফিচিয়েল ৱেবচাইটটোলৈ যাব লাগিব চ' ইয়াতে আৰু এটা কথা লিখিত আছে কেণ্ডিডেটছ কেন এপিয়াৰ ইন দি ইণ্টাৰভিউ ইন মাল্টিপুল ডিষ্ট্ৰিক্ট প্ৰভাইডেড দে আৰ ইন এ পজিচন টু এপিয়াৰ ইন চাৰ্ছ ইণ্টাৰভিউ ইন ভিউ অফ দি ফেক্ট ভেৰিফিকেশ্যন প্ৰচেছ এট দি ডিষ্ট্ৰিক্ট লেভেল উইল বি কণ্ডাকটেড চাইমলটেনিয়াছলি ইন অল দি ডিষ্ট্ৰিক্ট এট দিছেই ডেট এণ্ড টাইম চ' যিসকল কেণ্ডিডেটচে এপ্লাই কৰিব তেওঁলোকে মাল্টিপুল ডিষ্ট্ৰিক্টত এপ্লাই কৰিব পাৰিব এছ আপোনালোকৰ পজিশ্যনটো চাই চাই ছ' বন্ধুসকল ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্ট ৱাইজ মিডিয়াম ৱাইজ কেটেগৰী ৱাইজ ব্ৰেকআপ অব ভেকেঞ্চি ফৰ দি প'ষ্ট অফ গ্ৰেজুৱেট টিচাৰ্ছ আৰ্টছ গ্ৰেজুৱেট টিচাৰ্ছ ছাইন্স গ্ৰেজুৱেট টিচাৰ হিন্দী গ্ৰেজুৱেট টিচাৰ্ছ সংস্কৃতৰ কাৰণে আপোনালোকৰ পোষ্টসমূহ দি থোৱা আছে বন্ধু ইয়াতে আপোনালোকৰ কোনকেইখন ডিষ্ট্ৰিকত কেইটা প'ষ্ট আছে কাষ্ট ৱাইজ কেইটাকে পোষ্ট মুকলি কৰিছে তেওঁলোকে সেই গোটেই কথাখিনি দি থোৱা আছে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত প'ষ্ট ভেকেঞ্চিৰ নটিফিকেশ্যনখন দি দি আপোনালোকে বা চেক কৰি ল'ব চ' বন্ধুসকল এতিয়া চাওক আপোনালোকে প'ষ্টকেইটাত এপ্লাই কৰিব কাৰণে আপোনালোকৰ এডুকেচনেল কোৱালিফিকেশ্যনসমূহ কি কি লাগিব চ' ইয়াতে আপোনালোকৰ মিনিমাম এডুকেচনেল কোৱালিফিকেশ্যন এণ্ড প্ৰফেচনেল কোৱিফিকেশ্যন ফৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট ইন দি পষ্ট অফ গ্ৰেজুৱেট টিচাৰ্ছ আৰ্টছ এণ্ড চাইন্সৰ কাৰণে কি কি লাগিব চাওঁক For the post of graduate teacher arts, the candidate must be arts or commerce graduate or postgraduate in arts or commerce having a recognized university with at least 50 percent marks in either graduation or post graduation or its equivalent and bachelor of education from national council for teachers education recognized. ইনষ্টিটিউচন চ' যিসকল প'ষ্ট গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ কাৰণে এপ্লাই কৰিব তেওঁলোকে মিনিমাম গ্ৰেজুৱেশ্যন আৰু প'ষ্ট গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব উইথ এলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব আপোনালোকৰ আৰু আপোনালোকৰ বেচেলৰ অফ এডুকেশ্যন য'ৰ পৰা কৰিব সেইখন আপোনালোকৰ নেচনেল কাউঞ্চিল ফৰ টিচাৰ্ছ এডুকেশ্যন ৰিকগনাইজ ইনষ্টিটিউশ্যন হ'ব লাগিব নেক্সট এতিয়া যিসকল ছাইন্সৰ কাৰণে এপ্লাই কৰিব তেওঁলোকৰ ফৰ দি পষ্ট অফ গ্ৰেজুৱেট টিচাৰ্ছ চাইন্স দি কেণ্ডিডেট মাষ্ট বি চাইন্স গ্ৰেজুৱেট আৰু প'ষ্ট গ্ৰেজুৱেট ইন চাইন্স হেভিং ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ ইন আইডাৰ গ্ৰেজুৱেশ্যন আৰু প'ষ্ট গ্ৰেজুৱেচন অ' ইট চিকিউভেলে এণ্ড বেচেলেৰ অফ এডুকেশ্যন ফ্ৰম নেচনেল কাউঞ্চিল ফৰ টিচাৰ্ছ এডুকেশ্যন ৰিকগনাইজ ইনষ্টিটিটিউচনৰ পৰা হ'ব লাগিব আপোনালোকে গ্ৰেজুৱেট বা প'ষ্ট গ্ৰেজুৱেট চাইন্সৰ পৰা হ'ব লাগিব তালৈ আপোনালোকৰ এটলিষ্ট ফিফটি পাৰ্চেণ্ট মাৰ্কছ থকা হ'ব লাগিব নেক্সট আপোনালোকৰ লাগিব ছেকেণ্ডেৰী টেট পাষ্ট চ' ইয়াতে আপোনালোকৰ লিখি থাকে চ' পইণ্টত ইন ৰেচপেক্ট অফ ছেকেণ্ডৰ টেট কেণ্ডিডেট মাছ অফটিনি পাৰ্চেণ্ট মাৰ্কচ ইন ইষ্ট পেপাৰ ফ'ৰ আনৰিজাৰ্ভ কেটেগৰী এণ্ড ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ ফ'ৰ অ' বি চি এম অ' বি চি এছ চি এছ টি প্লেইন এছ টি হিলছ এণ্ড ফিজিকেলি হেণ্ডিকেপ কেটেগৰী চ' আপোনালোকৰ আৰ্টছত আৰু চাইন্সত গ্ৰেজুৱেট লাগিব বা প'ষ্ট গ্ৰেজুৱেট লাগিব তাৰ লগতে আপোনালোকৰ ছেকেণ্ডেৰী টেট পাছ লাগিব আনৰিজাৰ্ভ কেটেগৰীসকলৰ কাৰণে ছিক্সটি পাৰ্চেণ্ট মাৰ্ক্স আৰু আপোনালোকৰ অ বি চি এম অ বি চি এছ টি এছ টি প্লেইন এছ টি হিল্ছ আৰু ফিজিকেলি হেণ্ডিকেপ লোকসকলৰ কাৰণে ফিফটি ফাইভ মাৰ্কছ চিকিউৰ কৰা হ'ব লাগিব চ' ঠিক তেনেকে আপোনালোকৰ পোষ্ট গ্ৰেজুৱেট হিন্দীৰ কাৰণে একেই প্ৰফেচনেল কোৱালিফিকেশ্যনসমূহ লাগিব এটা লিখিত আছে প্ৰবীণ বা ৰত্ন ইন হিন্দী উইথ ফিফটি পাৰ্চেণ্ট মাৰ্কছ এণ্ড ডিগ্ৰী কোৱালিফিকেশ্যন উইথ ফিফটি পাৰ্চেণ্ট মাৰ্কছ অ'ৰ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন আৰ্টছ উইথ ফিফটি পাৰ্চেণ্ট মাৰ্কছ ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি বা আপোনালোকৰ বি এ উইথ ফিফটি পাৰ্চেণ্ট মাৰ্কছ এণ্ড হেভিং হিন্দী এজ ওৱান অফ দিছ ছাবজেক্ট উইথ ফিফটি পাৰ্চেণ্ট মাৰ্কছ অ পোস্ট গ্রেজুয়েট ইন আর্টস উইথ ফিফটি পার্সেন্ট মার্কস প্রভাইডেড ডেট হি হেজ পাস বি এ উইথ ওয়ান অফ দি সাবজেক্টস এস হিন্দি উইথ ফিফটি পার্সেন্ট মার্ক্স ইন হিন্দি সো হিন্দি গ্রেজুয়েট যখন সো হিন্দি টিচার গ্রেজুয়েট পোস্টর কারণে যখন কেন্ডিডেটসে এপ্লাই করবো এই কোয়ালিফিকেশন বা আপোনালোকৰ বি এড বা বি টেট ডিগ্ৰী ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটি চ' আপোনালোকৰ বি টেট বা বি এড ডিগ্ৰী হ'ব লাগিব নেক্সট আপোনালোকৰ ছেকেণ্ডেৰী টেট পাছ কৰা হ'ব লাগিব চ' যিসকল আনৰিজাৰ্ভ কেটেগৰীৰ পৰা বিলং কৰে তেওঁলোকে ছিক্সটি পাৰ্চেণ্ট মাৰ্ক্স চিকিউৰ কৰা হ'ব লাগিব টেটত আৰু যিসকল অ' বি চি এম অ' বি এছ টি প্লেইন এছ টি হিলছ এছ চি ফিজিকেলি হেণ্ডিকেপ লুক হয় তেওঁলোকে ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ চিকিউৰ কৰা হ'ব লাগিব ঠিক তেনেকৈ আপোনালোকৰ যিসকল কেণ্ডিডেটছ গ্ৰেজুৱেট টিচাৰ সংস্কৃতৰ কাৰণে এপ্লাই কৰিব তেওঁলোকে ছাষ্টি উইথ ফিফটি পাৰ্চেণ্ট মাৰ্কছ এণ্ড হেভিং ডিগ্ৰী কোৱালিফিকেশ্যন উইথ উইথ ফিফটি পাৰ্চেণ্ট Marks or postgraduate degree in arts with 50% marks for an recognized university. ছ' আপোনালোকৰ সংস্কৃতত ফিফটি পাৰ্চেণ্ট মাৰ্কছ বা প'ষ্ট গ্ৰেজুৱেট বা আপোনালোকৰ বি এ উইথ ফিফটি পাৰ্চেণ্ট মাৰ্কছ এণ্ড হেভিং সংস্কৃত এজ ওৱান অফ দিছ ছাবজেক্ট উইথ ফিফটি পাৰ্চেণ্ট অফ মাৰ্কছ অ'ৰ পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন আৰ্টছ উইথ ফিফটি পাৰ্চেণ্ট মাৰ্কছ ইন সংস্কৃতৰ পৰা হ'ব লাগিব তাৰ লগতে আপোনালোকৰ বি টেট বা বি এড ডিগ্ৰী পাছ হ'ব লাগিব ফ্ৰম এনি ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা আৰু আপোনালোকৰ ছেকেণ্ডেৰী টেট পাছ হ'ব লাগিব তাৰ লগতে যিসকল আনৰিজাৰ্ভ কেটেগৰী বা বিলং কৰে তেওঁলোকৰ ছিক্সি পাৰ্চেণ্ট মাৰ্কছ থকা হ'ব লাগিব আৰু যিসকল অ' বি চি এম অবি এছ টি এছ টি প্লেইনছ এছ টি হিলছ আৰু ফিজিকেলি হেণ্ডিকেপ লোক হয় তেওঁলোকৰ ফিফটি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থকা হ'ব লাগিব চ' বন্ধুসকল ইয়াতে আপোনালোকৰ একাডেমিক আৰু প্ৰফেচনেল কোৱালিফিকেশ্যনৰ বাহিৰেও আৰু বেলেগ কিছুমান ক্ৰাইটেৰিয়াসমূহ বিচাৰিছে ইয়াতে আপোনালোকৰ দি থোৱা আছে অফিচিয়েল এডভাৰটাইজমেণ্টখনতে সেইখিনি আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্টখনত এবাৰ চেক কৰি ল'ব বন্ধুসকল এতিয়া চাওঁ আহক ইয়াতে আদাৰ ক্ৰাইটেৰিয়াসমূহ কি কি বিচাৰিছে চেপাৰেট মেইট লিষ্ট উইল বি পি পেড ফৰ ইটছ কেটেগৰী অফ দি পষ্ট চ' আপোনালোকৰ বেলেগ বেলেগ পষ্টৰ কাৰণে বেলেগ বেলেগ তেওঁলোকে লিষ্টসমূহ মাৰিব ত' ইয়াতে আপোনালোকৰ যিসকল গ্ৰেজুৱেট টিচাৰ আছে তেওঁলোকে প্ৰভিনচিয়েলাইজ স্কুলত বা গভৰ্ণমেণ্ট স্কুলত চাকৰি কৰা তিনিবছৰ হোৱা নাই চ' তেওঁলোকে এই প'ষ্টটোৰ কাৰণে এপ্লাই কৰিব নোৱাৰে যাৰ তিনিবছৰ ক্ৰছ কৰি গৈছে তেওঁলোকে সেই প'ষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব যদি ইন কেচ আপোনালোকে এপ্লাই কৰি দিয়ে প'ষ্টটোৰ কাৰণে আৰু আপোনালোকক যদি তেওঁলোকে ভেৰিফাই কৰে ত' তেতিয়াহ'লে আপোনালোকৰ ওপৰত তেওঁলোকে একশ্যন ল'ব বুলি ইয়াতে লিখিত আছে দুই নম্বৰ পইণ্টত এনি গ্ৰেজুৱেট টিচাৰ ছাৰ্ভিং ইন প্ৰভিনচিয়েলাইজ অ'ৰ গভমেণ্ট ছেকেণ্ডেৰী স্কুলছ হু হেজ নট কমপ্লিটেড থ্ৰী ইয়াৰ্চ অফ চাৰ্ভিচ আৰ নট এলাউড টু এপ্লাই ইন ৰেচপন্স টু দিছ এডভাৰটাইজমেণ্ট ইন কেছ ইট ইজ ডিটেক্টেড এট এনি ষ্টেজ এপ্ৰোপ্ৰিয়েট ডিপাৰ্টমেণ্টেল একচন উইল বি টেকন এগেইনষ্ট দি টিচাৰ কনচাৰ্ণ ট্ৰিটিং দি ছেইম এজ ভায়লেশ্যন অফ গভৰ্ণমেণ্ট অফিচ মেমৰেণ্ডাম ইমান নম্বৰ নেক্সট আপোনালোকৰ এইজ লিমিটো ইয়াতে দি থোৱা আছে এ কেণ্ডিডেট মাষ্ট নট বি লেচ দেন এইটিন ইয়াৰ্ছ অফ এইজ আৰু নট ম'ৰ দেন ফৰ্টি ইয়াৰ্ছ ত' যিসকল আৰিজাৰ্ভ কেটেগৰীৰ পৰা বিলং কৰে কেণ্ডিডেটসকলে এপ্লাই কৰাৰ এজ লিমিট হৈছে ফৰ্টি ইয়েৰ্ছ মেক্সিমাম নেক্সট যিসকল এক্স ছাৰ্ভিছমেন আছে তেওঁলোকে এপ্লাই কৰাৰ মেক্সিমাম এজ হৈছে ফৰ্টি টু ইয়াৰ্চ নেক্সট আপোনালোকৰ অ বি চি এম অ' বি চি কেণ্ডিডেটছসকলৰ এপ্লাই কৰ মেক্সিমাম এজ হৈছে ফৰ্টি থ্ৰী ইয়াৰ্ছ আৰু যিসকল এছ চি এছ টি প্লেইনছ এছ টি হিলছ তেওঁলোকৰ এপ্লাই কৰাৰ এজ লিমিট হৈছে ফৰ্টি ফাইভ ইয়াৰ্ছ তাৰ লগতে যিসকল ফিজিকেল ডিচএবিলিটিজ লোক আছে তেওঁলোকৰ এপ্লাই কৰাৰ এজ লিমিট হৈছে মেক্সিমাম ফিফটি ইয়াৰ্চ মই অলৰেডি আপোনালোকক জনালোঁ যে আপোনালোকৰ ফৰ্ম ফিল সমূহ আৰম্ভ হ'ব পোন্ধৰ জানুৱাৰী দুহেজাৰ বাইছৰ পৰা আৰু আপোনালোকৰ লাষ্ট ডেটসমূহ হৈছে একত্ৰিছ জানুৱাৰী দুহেজাৰ বাইছ ত' বন্ধুসকল আপোনালোকৰ কোনো অফলাইন মোড তেওঁলোকে এপ্লিকেশ্যনসমূহ একচেপ্ট নকৰে অনলি আপোনালোকৰ অনলাইন মোডে তেওঁলোকে একচেপ্ট কৰিব আপোনালোকৰ এপ্লিকেশ্যনসমূহ এতিয়া লিখিত আছে ন' অফলাইন এপ্লিকেশ্যন উইল বি একচেপ্টেড ইন দিছ ৰিগাৰ্ড চ' বন্ধুকল এতিয়া চাওক আপোনালোকে পোষ্টত এপ্লাই কৰি আপোনালোকৰ কি কি ডকুমেণ্টছসমূহ লাগিব আৰু আপোনালোকে ডকুমেণ্টছসমূহ কেনেকে আপলোড কৰিব লাগিব ইয়াতে লিখিত আছে ডকুমেণ্টছ আপলোডেড এছ মেনচন বিলো শুড বি কালাৰ্ড স্কেণ্ড এণ্ড ক্লিয়াৰ ইন পি ডি এফ ফৰ্মেট ৱাইল্ড আপলোডিং এণ্ড এপ্লাইং অনলাইন এণ্ড অল দি ডকুমেণ্টছ শ্বুড বি চেল্ফ এটেষ্টেড ত' বন্ধুসকল আপোনালোকে যেতিয়া ডকুমেণ্টছসমূহ আপলোড কৰিব আপোনালোকৰ ডকুমেণ্টছসমূহ কালাৰ্ড হ'ব লাগিব তাৰ লগতে আপোনালোকে পি ডি এফ ফৰ্মেটত আপলোড কৰিব লাগিব চ' এপ্লাই কৰোঁতে আপোনালোকে যোনখন ডকুমেণ্টছ আপোনালোকে সেইখনত আপোনালোকে চেল্ফ এটেষ্টেড কৰি পেলাই আপলোড কৰিব লাগিব সেই কথাটো আপোনালোকে ধ্যান দিব তেতিয়া চাওঁ আহক আপোনালোকৰ কি কি ডকুমেণ্টছসমূহ লাগিব আপোনালোকৰ ৰিচেণ্ট কালাৰ্ড পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব তাৰ লগতে আপোনালোকৰ এইচ এছ এল চি মাৰ্কশ্বিট বা এডমিট কাৰ্ড লাগিব এইজ পূভৰ কাৰণে নেক্সট আপোনালোকৰ এইচ এছ এল চি মাৰ্কশ্বিটছ আৰু চাৰ্টিফিকেটসমূহ লাগিব নেক্সট আপোনালোকৰ মাৰ্কশ্বিটছ এণ্ড চাৰ্টিফিকেটছ অফ ডিগ্ৰী আপোনালোকৰ ডিগ্ৰী মাৰ্কশ্বিট আৰু চাৰ্টিফিকেটসমূহ লাগিব প'ষ্ট গ্ৰেজুৱেট ডিগ্ৰী মাৰ্কশ্বিট চাৰ্টিফিকেটসমূহ লাগিব নেক্সট আপোনালোকৰ হাইস্কুল টেট বা স্পেচিয়েল টেট মাৰ্কশ্বীট কাম চাৰ্টিফিকেট লাগিব নেক্সট আপোনালোকৰ বি এড বা পঢ়া গাত মাৰ্কশ্বীট ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ এণ্ড চাৰ্টিফিকেটসমূহ লাগিব তাৰ লগত যিসকল কেণ্ডিডেটছ কাষ্টৰ পৰা বিলং কৰে তেওঁলোকৰ কাষ্ট চাৰ্টিফিকেটসমূহ লাগিব কোনোবা যদি কেণ্ডিডেটছ ফিজিকেলি ডিচএবিলিটিজ হয় তো তেওঁলোকৰ চাৰ্টিফিকেটসমূহ লাগিব আৰু কোনোবা যদি ইকনমিকেল ৱিকাৰ্চ ছেকশ্যন বা বিলং কৰে কেণ্ডিডেটে তেতিয়াহ'লে ইকনমিকেল ৱিকাৰ্চ ছেকশ্যনৰ চাৰ্টিফিকেটসমূহ দিব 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 লাগিব আপোনালোকে নেক্সট কোনোবা যদি কেণ্ডিডেটৰ এন চি চি চাৰ্টিফিকেটসমূহ আছে বা স্পৰ্টছ বা কালচাৰেল চাৰ্টিফিকেটসমূহ আছে সেই চাৰ্টিফিকেটসমূহ আপোনালোকে প্ৰভাইড কৰিলে তাত এক্সট্ৰা আপোনালোকে মাৰ্কছ পাব চ' নেক্সট আপোনালোকৰ এটা চিগনেচাৰ স্কেন কপি এটা লাগিব সেই কপিটো আপোনালোকে আপলোড কৰিব লাগিব চ' নেক্সট যিসকল কেণ্ডিডেটছৰ পোন্ধৰ বছৰ টিচিং এক্সপিৰিয়েঞ্চ আছে ইন প্ৰভিনচিয়েলছ বা হাই স্কুল বা হায়াৰ ছেকেণ্ডাৰী স্কুলত তেওঁলোকে তাৰ চাৰ্টিফিকেটসমূহ আপলোড কৰিব লাগিব চ' সেই চাৰ্টিফিকেটসমূহৰ মতে আপোনালোকে ছিক্সটি পাৰ্চেণ্ট ছিক্সটি মাৰ্কছ এটা পাব ছ' নেক্সট আপোনালোকৰ চৈধ্য নম্বৰ পইণ্টত লিখিত আছে এক্সপেৰিয়েঞ্চ চাৰ্টিফিকেট ইফ এনি ওৱান ইয়াৰ টিচিং এক্সপিৰিয়েঞ্চ এজ কণ্ট্ৰেকচুৱেল টিচাৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট টু ইয়েৰ্ছ অফ টিচিং এক্সপিৰিয়েঞ্চ এজ এ কণ্ট্ৰেকচুৱেল টিচাৰ চ' যিসকল শিক্ষকৰ এজ এ টিচিং এক্সপিৰিয়েঞ্চ আছে চ' সেই তাৰ চাৰ্টিফিকেটসমূহ আপোনালোকে আপলোড কৰিব লাগিব বন্ধুসকল আপোনালোকৰ যোনখিনি ডকুমেণ্টসমূহ বিচাৰিছে তেওঁলোকে সেই গোটেই বস্তুখিনি আপোনালোকে আজি পি ডি এফ ফৰ্মেটত আপলোড কৰি পেলাই আপোনালোকৰ অনলাইন ফৰ্মখন ছাবমিশ্যন কৰিব লাগিব ত' আপোনালোকে অনলাইন ফৰ্মখন ছাবমিশ্যন কৰাৰ পিছত আপোনালোকে তাৰে প্ৰিণ্ট আউট কপি এটা নিজৰ কাৰণে ৰাখিবলৈ নাপাহৰিব এই প্ৰিণ্ট আউট কপিটো আপোনালোকৰ এ টাইমৰ ডকুমেণ্ট ভেৰিফিকেশ্যন দৰকাৰ হ'ব আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ টাইমত এই প্ৰিণ্ট আউট কপিটো লৈ যাব লাগিব তাতে লিখিত আছে আফটাৰ ছাকচেছফুল চাবমিশ্যন অফ দি অনলাইন ফৰ্ম Candidate shall take a printout of the form and submit the same along with self-attested copies of mark sheets and certificates in support of educational qualification, caste, disabilities, TED, B.Ed or co-curricular activities at the time of document verification before the district selection committee. Candidate must also produce original documents that have been uploaded within with the online application to the district selection committee, etc. আপোনালোকে যোনখিনি অনলাইন ফৰ্ম ফিল আপ কৰি ডকুমেণ্টছসমূহ ছাবমিট কৰিব তাৰে আপোনালোকৰ ফটো কপিখিনি আৰু আপোনালোকৰ অৰিজিনেল ডকুমেণ্টছসমূহ লগতে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন ডিষ্ট্ৰিক্ট চিলেকশ্যন কমিটিৰ হাতত দিব লাগিব যেতিয়া আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব ছ' আৰু লিখিত আছে যে আফটাৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ফৰ্ম দি কেণ্ডিডেটছ উইল গেট দি ইউনিক নাম্বাৰ এপ্লিকেশ্যন নাম্বাৰ এগেন্ট দি ছাবমিটেড এপ্লিকেশ্যন এণ্ড উইল কিপ দি প্ৰিণ্ট আউট অফ দি ইউনিক নাম্বাৰ ফৰ ফার্ডাৰ ৰেফাৰেঞ্চেছ ত' আপোনালোকে ফৰ্মখন যেতিয়া ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত আপোনালোকে ইউনিক নাম্বাৰ বা এপ্লিকেশ্যন নাম্বাৰ এটা পাব সেই নাম্বাৰটো আপোনালোকে ৰাখি থ'ব লাগিব নিজৰ হাতত নেক্সট যেতিয়া আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব সেই ডকুমেণ্ট ভেৰিফিকেশ্যনত আপোনালোকে কিবা যদি ডকুমেণ্টসমূহ দেখুৱাব নাই তেতিয়াহ'লে আপোনালোকক ৰিজেক্ট কৰিব ইয়াতে লিখিত আছে কেণ্ডিডেটছ মে ন'ট ডেট ফেইলিং টু কোৱালিফাই ইন স্ক্ৰীণিংৰ ভেৰিফিকেশ্যন অফ ডকুমেণ্টছ উইল ৰিজাল্ট কেনচেলেচন অফ দি কেণ্ডিডেটছৰ অনলাইন কমিউনিকেশ্যন ইন দিছ ৰিগাৰ্ড উইল বি এণ্টাৰটেইনড এডি টাইমৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আপোনালোকে গোটেই ডকুমেণ্টছসমূহ দেখুৱাব লাগিব ইনকেছ যদি আপোনালোকে কোৱাত ফেইল হয় দেখুৱাবৰ কাৰণে তেতিয়াহ'লে আপোনালোকক চিলেকশ্যন প্ৰচিডিউৰটোৰ পৰা আঁতৰাই দিব ইয়াতে আৰু এটা কথা তেওঁলোকে লিখিত আছে দি অফিচ উইল নট বি ৰেচপনচিবল ফৰ এনি লেবছ ইন ছাবমিছন অফ অনলাইন এপ্লিকেশ্যন ডিউ টু এনি টেকনিকেল প্ৰব্লেম চ' যেতিয়া আপোনালোকে অনলাইন ফৰ্ম ফিলাপ কৰিব খুব ধ্যান দি কৰিব আপোনালোকৰ কিবা যদি টেকনিকেল প্ৰব্লেম হয় অনলাইন আপলোড কৰোঁতে বা ডকুমেণ্টছসমূহ ছাবমিট কৰোঁতে তেতিয়াহ'লে অফিচে কোনো ৰেচপনচিবিলিটি নলয় ইয়াতে সেই কথাখিনিও ইয়াতে আপোনালোকৰ খুব ধুনীয়াকৈ তেওঁলোকে লিখি থোৱা আছে চ' মই অলৰেডি আপোনালোকক জনালোঁ যে কি কি ডকুমেণ্টছসমূহ অনলাইন ছাবমিট কৰিব লাগিব ইয়াতে আকৌ এই ডকুমেণ্টছসমূহ কথাই লিখি থ আছে আপোনালোকে যদি বিচাৰে অফিচিয়েল নটিফিকেশ্যনটো ডাউনলোড কৰি পেলাই এবাৰ নটিফিকেশ্যনটো পঢ়ি চাই ল'ব বা আপোনালোকে কি ডকুমেণ্টছসমূহ লাগিব সেইখিনি ক্লিয়াৰিফাই হ'বলৈ নটিফিকেশ্যনটো আকৌ চাই ল'ব চ' বন্ধুসকল ভিডিঅ'টো এটা সামৰণি মাৰিছোঁ ভিডিঅ'টো কেনে পালে জনাব আপোনালোকে যদি ভিডিঅ'টো আপোনালোকৰ অলপ অলপো সহায় কৰিছে তেতিয়া ভিডিঅ'টো লাইক কৰিব ভিডিঅ'টো বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব ধন্যবাদ জয় অসম